এই মুহূর্তত রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে নিবনুৱা যুৱক-যুৱতীৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অসম চৰকাৰৰ 1 লাখ চাকৰিৰ অধীনত 26441টা পদ মুকলি হৈছে যত অষ্টম মেট্ৰিক আৰু লগতে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ আবেদন কৰিব পাৰে লগতে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক লৈ আহিছে ডাঙৰ খবৰ অবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ 26441টা তৃতীয় আৰু চতুৰ্থ বৰ্গ পদৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে অসম চৰকাৰ 1 লাখ চাকৰিৰ অধীনৰ 26441টা পদৰ বাবে আজিৰে পৰা আবেদন প্ৰক্ৰিয়া মুকলি হৈছে যত অষ্টম উত্তীৰ্ণ মেট্ৰিক উত্তীৰ্ণৰ লগতে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণই আবেদন কৰিব পাৰে ইয়াত তৃতীয় বৰ্গৰ পদ আছে 13141টা চতুৰ্থ বৰ্গৰ পদ আছে 13300টা চতুৰ্থ বৰ্গৰ পদৰ ভিতৰত 9000টা পদৰ বাবে অষ্টম উত্তীৰ্ণই আবেদন কৰিব পাৰে বাকী 4300টা পদৰ বাবে মেট্ৰিক উত্তীৰ্ণ বিচৰা হৈছে তৃতীয় বৰ্গৰ বিভিন্ন পদ আছে একাউণ্টেণ্ট কেচিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট লগতে ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন আদি বিভিন্ন পদ আছে তদুপৰি ড্ৰাইভাৰৰ পদ আছে 1120টা আৰু ইয়াৰ বাবে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ বিচৰা হৈছে আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া আজিৰে পৰা আৰম্ভ হৈছে 30 মে'লৈকে আপোনালোকে আবেদন কৰিব পাৰিব উল্লেখ কৰা হৈছে যে এইবাৰ আবেদন মাচুল সাধাৰণ শ্ৰেণী OBC MOBCৰ বাবে 350 টকা আৰু ST SCৰ বাবে ৰখা হৈছে 250 টকা ইপিনে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক লৈ আহিছে ডাঙৰ খবৰ এইবাৰ পৰীক্ষাৰ্থীয়ে গ্ৰেছ মাৰ্কৰ উপৰিও মডাৰাইজেশ্যন বা নৰ্মেলাইজেশ্যনৰ দ্বাৰা লাভ কৰিব নম্বৰ অৰ্থাৎ যিসমূহ পাঠ্যক্ৰমৰ বহিৰ্ভূত প্ৰশ্ন আহিছে ইয়াৰ বাবে ছাত্ৰ-ছাত্ৰীয়ে অতিৰিক্ত নম্বৰ লাভ কৰিব